আজি অলপ ওলাই গৈছো। বাই বাই, খাই খাই কৈ দিয়া, খাই কৈ দিয়া। আমি বেটা মই অলপ ওলাই গৈছো, বহুত দিন হ'ল ভিডিঅ' কৰা নাই, গাটো অলপ ভাল নাছিলে, আৰু কৰা আছে দুটামান, এডিটিং কৰিবলৈ হোৱা নাই, সময় পোৱা নাই, তো সেইকাৰণে ভিডিঅ'বোৰ দিয়া হোৱাই নাই। এইফালে দিয়া, হাই কৈ দিয়া বেটা, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা দেই এই বুলি কৈ দিয়া। এইফালে এনেকৈ লৈ লৈছোঁ, সুবিধা হৈছে এতিয়া, নহ'লে আগতে হাতত লৈ লৈ দিগদাৰ হয়, মানে ভিডিঅ' বনাবলৈও দিগদাৰ হৈ যায়, আগৰ তাক লৈ পিনে ক'বালৈ যাবলৈও দিগদাৰ হয়। এতিয়া গৈ থাকোঁ, ভিডিঅ'টো শেষলৈকে চাব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। এইটো আমাৰ পিছফাল ছাইডটো, এইটো এইফালে বহুত ঠেক আকৌ গলিটো, যে গাড়ী চাড়ী নোসোমায়। আৰু এইটো ছাইড ফাঁচি বজাৰ যাব পাৰে, ফাঁচি বজাৰ ওলাবগৈ। এইফালে এইখিনি ছেটেলমেণ্ট এৰিয়া, এই তাৰ ইটোৰ এইফালে, এইটো ছাইড এইফালে, এইটো এইফালে মানে এইখিনি কোৱাৰ্টাৰ, ইফালে অইল মাৰ্কেট ওলাইগৈ, ছেটেলমেণ্ট কোৱাৰ্টাৰ আশা থাকি গ'ল আৰু, মানুহজনে অলপ চাকৰি কাৰণে ছেটেলমেণ্ট কোৱাৰ্টাৰ থাকিও পালোঁ দিন, নাই যে এতিয়া চাকৰি বাকৰি। এইফালে অইল মাৰ্কেট ওলাব পাৰে, আৰু এইফালে মছজিদৰ এইফালে পালোহি, এইফালে এইটো মন্দিৰ, আগফালে থাকি গ'ল মছজিদটো, এইফালে গৈ আছোঁ আৰু। এইফালে হেৰিহঁতৰ ঘৰত ওলাই গৈ নেকি, বিহাৰীহঁতৰ ঘৰত হৈ থাকিলোঁ মই। আমনি পাইছা, ৰ'বা ইছলাম ৰাস্তাটো সুবিধা আছে আকৌ মোৰ ভাগৰ। ৰ'বা পালোহিয়ে দেই, বাই বাই। কি পালা? ও বৌ, আমি এটা ঘৰলৈ গৈ আছো, দেহা মানুহটো টোপনি গ'লগৈ। Bye-bye.